ফুলাম গামোচাৰে পূব যোৰহাট বহাগী উৎসৱ উদযাপন সমিতিৰ হৈ স্বাগতম জনাইছে। আমি বিতুল বৰুৱা ডাঙৰীয়াৰ গীত আপোনালোকলৈ আগবঢ়াইছোঁ। আমাৰ পূব কেন্দুগুৰিৰ অঞ্চলবাসী ৰাইজ তথা এই বিহু কমিটিৰ সকলো কৰ্মকৰ্তালৈ মোৰ ৰঙালী বিহুৰ আন্তৰিক হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আচলতে মই অলপ সোনকালে আহিছিলোঁ, সময়ৰ পৰিপ্ৰেক্ষিতত মই মাতো 80 শ্লোক আৰু এটি গীতে মই অনুষ্ঠান সামৰি মাৰিম। একচুৱেলি মোৰ আজিৰ প্ৰথম যাত্ৰা হৈছে, মোৰ শদিয়াৰ পৰা ধুবুৰীলৈকে যাত্ৰাই আৰম্ভ হৈছে। এই কেন্দুগুৰিৰ প্ৰথম মঞ্চ আৰু এইখন কমিটিত মই বহুত বছৰ, আজি 25 বছৰ জড়িত হৈ আছিলোঁ। আৰু যিসকলে মোৰ ইউটিউব চেনেলত গম পায় এয়াৰ বিতুল বৰুৱা অফিচিয়েল বুলি আছে, তাতে মোৰ গীতসমূহ আহি আছে। আৰু সেই জয়যাত্ৰা আপোনালোকৰ আশীৰ্বাদ লৈ পেলাই মই এটি গীত গাবলৈ লৈছোঁ। আপোনালোকৰ সহায় সহযোগিতা কামনা কৰিছোঁ। ধন্যবাদ। গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰুদেৱা মহেশ্বৰায় গুৰু সাক্ষাৎ পৰম ব্ৰহ্মা তস্मै শ্ৰী গুৰুৱে নমঃ তস্मै শ্ৰী গুৰুৱে নমঃ তস্मै শ্ৰী গুৰুৱে নমঃ। থেংক ইউ। এতিয়া মই গাবলৈ লৈছোঁ মোৰ মাঘৰ বিহুৰ সময়ত এটি এলবাম বনাইছিলোঁ, মাঘী ভেলা। মাঘী ভেলা গীতটো আপোনালোকলৈ আগবঢ়াইছোঁ। মাঘৰ বিহু উৰুকা উৰুকা নে ভুৰুকা, মাঘৰ বিহু উৰুকা উৰুকা নে ভুৰুকা, গমেই নোপোৱা হলোচোন, গমেই নোপোৱা হলোচোন। ৰাতি ভোজৰ দিনাখন ৰান্ধিবলৈ আনিছোঁ কিমান বেলেগ আইটেম। ৰাতি ভোজৰ দিনাখন ৰান্ধিবলৈ আনিছোঁ কিমান বেলেগ আইটেম। ব'লা ব'লা যাওঁ আমি মাঘী ভেলালৈ, ব'লা ব'লা যাওঁ আমি মাঘী ভেলালৈ যাওঁ। মাঘ মাহ সোনকালে আহ, মাঘ মাহ সোনকালে আহ। মাঘ মাহ কাম কঁঠাল ভাৰে ভাৰে লাগ, মাঘ মাহ কণীয়ত ভাৰে ভাৰে লাগ, মাঘ মাহ তামোল পাণ ভাৰে ভাৰে লাগ। চুঙা চুঙা বাঁহৰ চুঙা, চুঙা চাউল
সকলোৱে মিলি জুলি সেৱা লোৱা নামঘৰৰ মেজিলৈ সকলো আহা সকলোৱে মিলি জুলি সেৱা লোৱা মাগো মা সোনকালে আহ মাগো মা সোনকালে আহ তিল পিঠা ঘিলা পিঠা কিমান পিঠা তিল পিঠা ঘিলা পিঠা কিমান পিঠা আহা সকলোৱে মিলি ভগাই খাওঁ লস্কৰা মালপোৱা লগত সুতুলি ৰঙা আলু মোৱা আলু আৰু কাঠালু জাজি মুখৰ দৈ চিৰা লগতে ক্ৰীম ঐ আনি থৈছো ডেৰ গাঁৱৰ টেকেলি ঐ জাজি মুখৰ দৈ চিৰা লগতে ক্ৰীম ঐ আনি থৈছো ডেৰ গাঁৱৰ টেকেলি সকলো পাবা আমাৰ মেজিত সকলো পাবা আমাৰ মেজিত আহা আহা যাওঁ আমি মাঘী ভেলালৈ আহা আহা যাওঁ আমি মাঘী ভেলালৈ মাঘো মা সোনকালে আহ মাগো মা সোনকালে আহ মাগো মা সোনকালে আহ থেংক ইউ ধন্যবাদ জয় অসম বিধুলৈ আমি ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু তেওঁৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ।